হোলীৰ আনন্দ উল্লাসৰ মাজতে বৰপেটাত এক অঘটন সংঘটিত হৈছে। হোলী খেলি পুখুৰীত গা ধুবলৈ যাওঁতে হোলীৰ সমাধি ঘটে তিনিগৰাকী কিশোৰীৰ। বুধবাৰে বৰপেটাৰ জ্যোতিগাঁৱত সংঘটিত হৈছে এই ঘটনা। এই ঘটনাত কৰুণ মৃত্যু খাপতি লৈছে ঋতুস্মিতা নাথ, প্ৰীতিৰেখা নাথ আৰু মধুস্মিতা দাস নামৰ কিশোৰী তিনিগৰাকীয়ে। জ্যোতিগাঁৱৰ নিবাসী সত্যজিত নাথৰ কন্যা ঋতুস্মিতা নাথ আৰু প্ৰীতিৰেখা নাথ, আনহাতে একেখন গাঁৱৰে দীনেশ দাসৰ কন্যা মধুস্মিতা দাস। পাছত স্থানীয় লোকে পুখুৰীত নামি কিশোৰীকেইগৰাকীক উদ্ধাৰ কৰি বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে, কিন্তু চিকিৎসকে তিনিওকে মৃত বুলি ঘোষণা কৰিছে। বুধবাৰী বিয়লিৰ ভাগত সংঘটিত হৈছে এই ঘটনা। হোলী খেলি পুখুৰীত গা ধুবলৈ যাওঁতে হোলীৰ সমাধি ঘটে তিনিগৰাকী কিশোৰীৰ। বৰপেটাৰ জ্যোতিগাঁৱত সংঘটিত হৈছে এই ঘটনা। আৰু এই ঘটনাত একেটা পৰিয়ালৰ দুগৰাকী ঋতুস্মিতা নাথ আৰু প্ৰীতিৰেখা নাথ দুয়োৰে আৰু দুয়োগৰাকী একেটা পৰিয়ালৰ সন্তান। জ্যোতিগাঁৱৰ সত্যজিত নাথৰ কন্যা ঋতুস্মিতা নাথ আৰু প্ৰীতিৰেখা নাথ, আনহাতে একেখন গাঁৱৰে দীনেশ দাসৰ কন্যা মধুস্মিতা দাস, তিনিওগৰাকী কিশোৰীয়ে কৰুণ মৃত্যুক সাৱটি ল'লে। বুধবাৰে বিয়লিৰ ভাগত এই শোকাবহ ঘটনা সংঘটিত হ'ল। আৰু এই ঘটনাৰ পাছতে সমগ্ৰ জ্যোতিগাঁও অঞ্চলতে শোকৰ ছাঁ পৰিছে। আৰু ইয়াৰ পাছত মৃত আটাইকেইগৰাকী কিশোৰীৰ ঘৰত এইদৰে শোকাকুল পৰিৱেশ বিৰাজ কৰে। ফাইভ 9 5 4 1 0 1